Hi guys, এয়া হি পাইগলিহি গুৱাহাটীৰ পল্টন বজাৰত থকা গ্ৰেণ্ড চিনেজত আৰু কিয় আহিছোঁ জানিবলৈ ভিডিঅ'টো চাই থাকক কমপ্লিট হোৱালৈকে। এয়া গ্ৰেণ্ড চিনেজৰ পাৰ্কিং প্লেচত পাৰ্ক কৰিবৰ কাৰণে আহি আছোঁ। আৰু আমি আহি পাই গ'লোহি আমাৰ ডেষ্টিনেশ্যন। আৰু এয়া আপোনালোকে টিকেট দেখি গম পাইছে আমি ক'লৈ আহিছোঁ। আমি আহিছোঁ শ্ৰী ৰঘুপতি যিখন মুভি সেই মুভিখন চাবৰ কাৰণে গ্ৰেণ্ড চিনেজত। এয়া আমাৰ গেটৰ ফ্ৰণ্টতে চেকিং হৈ গৈছে আৰু আমি এতিয়া ভিতৰত এণ্ট্ৰি কৰিম। এয়া গ্ৰেণ্ড চিনেজৰ ভিতৰৰ ৱেইটিং এৰিয়া আৰু আপোনালোকে দেখা পাইছে ইয়াতে মুভি পিকচাৰবোৰ এনেদৰে হেং কৰা আছিলে আৰু ইয়াতে এটা চেল্ফি পইণ্ট আছিলে, তাতে আমি অলপ ফটো উঠি ল'লোঁ। ইয়াতে ভিডিঅ' নট এলাউড কাৰণে ডিটেইলছত গ্ৰেণ্ড চিনেজৰ ভিতৰতো দেখাব পৰা নগ'ল। অলপ এডভান্সকৈ অহাৰ কাৰণে বাকী অডিয়েঞ্চৰ লগতে আমি ৱেইটিং ৰুমত অলপ টাইম ৱেইট কৰিলোঁ। এয়া আপোনালোকে দেখা পাইছে গ্ৰেণ্ড চিনেজৰ হলৰ ভিতৰত স্ক্ৰীণত মুভি ষ্টাৰ্ট হৈ গৈছে আৰু তাৰে কিছু অংশ আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। এই গানটোত অভিনয় কৰিছে প্ৰীতি কংকনা আৰু ৰবি শৰ্মা দুয়ে, অৰ্থাৎ দুয়ো হৈছে হিৰো হিৰোইন। আৰু এই গানটোত কণ্ঠদান কৰিছে দীপলিনা ডেকা আৰু জুবিন গাৰ্গ। সঁচাই তেওঁলোকৰ যি সুন্দৰ কণ্ঠ, সঁচাই খুব ভাল লাগিল গানটো শুনি আৰু সঁচাই খুব শলাগ ল'বলগীয়া। এয়া একশ্যন চলি থকাৰ সময়ত আৰু সঁচাই খুব ভাল লাগিল একশ্যনখিনি চাই আৰু একদম ৰিয়েল ৰিয়েল লাগিছিলে আৰু সঁচাই খুব ভাল লাগিছে। সঁচাই বহুত প্ৰগ্ৰেছ কৰিছে আৰু সঁচাই ক'ব গ'লে একদম বহুত উন্নত মানৰ এখন মুভি বুলি ক'ব পাৰি। হাই গাইজ, মুভি শেষত আমাৰ গ্ৰুপ লগত আমি আহি পাই গ'লোহি চৌকা ৰেষ্টুৰেণ্ট আৰু ইয়াতে আমি পেট ভৰাই খালোঁ। ইয়াৰ স্পেচিয়েল ডিছ মিক্স চাওঁ আৰু এনেদৰে আমি মুভি চাই ৰেষ্টুৰেণ্টত খাই আৰু অলপ দুটামান কিবা বস্তু কিনি খুব এনজয় কৰি ঘৰলৈ বুলি উভতি আহিলোঁ। ত' গাইজ, আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে আৰু সঁচাই মোৰো খুব ভাল লাগিছে আপোনালোকক শ্ৰী ৰঘুপতি চালোঁ বুলি কৈ বা জনাই মোৰ খুব ভাল লাগিছে। আৰু এনেকুৱা এটা মানে এক্সপিৰিয়েঞ্চড হৈছে যে সঁচাকৈয়ে মানে অসমীয়া চিনেমা, স্পেচিয়েলি অসমৰ পৰা এনেকুৱা এটা মানে কম মানে প্ৰগ্ৰেছ হৈছে অসমৰ মুভিবিলাকৰ, গতিকে খুব ভাল লাগিছে। আগতে আমাৰ কি আগতে মানে যিখন মিছন চাইনা হওক, কাঞ্চনজংঘা হওক, ডক্টৰ বেজবৰুৱা হওক, ৰত্নাকৰ হওক আৰু এতিয়া আমাৰ শ্ৰীৰঘুপতি, গতিকে এনেকুৱা মুভিবিলাক সদায় আহক আৰু সদায় এটা নতুনত্ব আনক। আৰু যিটো আমাৰ মানুহবিলাকৰ মানে অসমীয়া মানুহবিলাকৰ এনেকুৱা এটা হয় বস্তু যে আমাৰ ইয়াৰ পৰা আৰু কেনেকুৱা মুভি ওলাব, মানে খুব অলপ মানে কম বাজেটৰ, কম মানে কি ক'ম, ডাইলগ ডেলিভাৰী বা লোকেশ্যন হওক বা যিটো আমাৰ এটা যিটো মেইন ষ্ট'ৰী হওক, সেই গোটেই বস্তুবিলাকৰ এটা আমাৰ কিবা এটা মানে কমজোৰি, মানে এটা তাত কি ক'ম মানে নতুনত্ব কিবা নাথাকে এনেকুৱা আৰু। আৰু সদায় সেই প্ৰত্যেকটো দিশেই দুৰ্বল হয়, কিন্তু এতিয়া আমি ক্ৰমান্বয়ে দেখিবলৈ পাইছোঁ যে আমাৰ যিবোৰ আমাৰ নতুন যিবিলাক মুভি অসমৰ পৰা আমাৰ ওলাইছে বা আৰু ওলাব, আৰু ডেভেলপ হৈ ওলাব, গতিকে আৰু প্ৰগ্ৰেছ হওক, খুব ভাল লাগিছে। আৰু শ্ৰীৰঘুপতিৰ সঁচাকৈ যি লোকেশ্যন, সেই লোকেশ্যন আৰু মানে শ্বুটিং প্লেচ সঁচাকৈ খুব ভাল লাগিছে। তাৰ শ্ৰীৰঘুপতিৰ প্ৰত্যেকটো বস্তুৱে ভাল লাগিছে, ডাইলগ ডেলিভাৰীৰ পৰা তেওঁলোকৰ কষ্টিউম, তেওঁলোকৰ প্ৰেটটো, তেওঁলোকৰ ষ্টৰিটো, প্ৰত্যেকটো বস্তুৱে খুব ভাল লাগিছে। আৰু ক'ব গ'লে তেওঁলোকৰ মেইন এক্টৰজনৰ পৰা তাত এজন পাব্লিক অৰ্থাৎ এজন সৰু বাচ্চাৰ পৰা এজ এ পাৰ্চনজনলৈকে আৰু মানে মেইন হিৰ'ৰ পৰা পাব্লিকলৈকে প্ৰত্যেকে এনেকুৱাকৈ তেওঁলোকে এক্টিং কৰিছে, মানে চাই পেলাই এনেকুৱা লাগিছে যে আমি এখন মুভি চাই থকা নাই, মানে ৰিয়েলত সেই বস্তুটো হৈ আছে, আমি
ফটোত আমি পাই আছো, আমাৰ ফ্ৰণ্টত এনেকুৱা মানে ফিল অহা নাই যে আমি কিবা মুভি চাব গৈছো তাতে মুভি চাই আছো, এনেকুৱা একো হোৱা নাই। আৰু যেতিয়া অলপমান কি ক'ম মানে ট্ৰেজাৰী সময়খিনিত আমাৰ মাতবিল নাইকিয়া হৈ গৈছিল, কি চাই কি কেনেকুৱা লাগিছে, কেনেকুৱা বন্ধ হৈ যাব। আৰু তাৰপাছত আকৌ ইণ্টাৰভেলৰ পিছত লাহে লাহে আকৌ এটা নতুন এপ আকৌ পাইছোঁ, গতিকে এনেকুৱা আৰু বস্তুখিনি খুব ভাল লাগিছে। সঁচাই ক'ব গ'লে ৰঘুপতি সঁচাকৈ খুব ভাল লাগিছে। বাকীকেইখন মুভি ইয়াৰ আগতে আমি চাইছোঁ, সেইখিনিও বহুত ভাল লাগিছে। আৰু কিন্তু শ্ৰী ৰঘুপতি সঁচাই খুব ভাল লাগিছে। আৰু কি ক'ম, যিজন মেইন এক্টৰ ৰবি শৰ্মা, তেখেতকে আমি সৰুৰে পৰাই ভাল পাওঁ আৰু সঁচাই খুব ভাল লাগে। হিৰো হিচাপে যতীন বৰা যেনেকৈ আমি আদৰিছোঁ সৰুৰে পৰাই, মানে যতীন বৰাৰ যিটো এটা সমাদৰ, বিপুল সমাদৰ লাভ কৰে তেওঁ, ঠিক তেনেকৈ ৰবি শৰ্মাও কম নহয়। গতিকে দুজনকে সঁচাই খুব ভাল লাগে আৰু তেওঁলোকৰ মুভিবোৰ চাবলৈ গ'লে নিজৰ কিবা এটা খুব ভাল লাগি থাকে। আৰু আমিও সৰুৰে পৰাই তেওঁলোকক বহুত লাইক কৰোঁ সঁচা কথা ক'ব গ'লে। আৰু শ্ৰী ৰঘুপতিৰ বিষয়ে ক'ব গ'লে বৰ্তমান তেওঁলোকৰ টোটেল ইণ্ডিয়া গ্ৰছ হৈছে অলমষ্ট 15 crore, মানে 14 crore 55 lakhs হৈ আছে। গতিকে অলমষ্ট 15 crore বুলি ক'ব পৰা যায় আৰু, এনেকুৱা এটা হৈ আছে। গতিকে এনেকুৱা মানে কম, ইমান এটা ক'বলৈ মানে ভাষা নাইকিয়া হৈ গৈছে, ইমান তেওঁলোকৰ মানে এক্টিং, তেওঁলোকৰ বলিষ্ঠ অভিনয়ে ৰাজ্যৰ বিপুল সমাদৰ লাভ কৰিছে, সঁহাৰি পাইছে। গতিকে ৰাইজে এইটো ভবা নাই যে আমাৰ পইচা যাব, আমাৰ নিজেও ভবা নাই, মানে এনেকুৱা লাগিছে, মানে চাই পেলাই এনেকুৱা লাগিছে আকৌ যাতে আমি চাম নেকি, আকৌ কেতিয়া ছেকেণ্ড শ্ব' চাম, এনেকুৱা লাগি আছে। মানে চাবৰ কাৰণে আমাৰ খুব মানে কোনো ধৰণৰ তাত আমনিদায়ক নহয়, কোনো ধৰণৰ মানে অশান্তি লগা নাই, গতিকে খুব এনেকুৱা লাগিছে আকৌ যাম আকৌ চাম এনেকুৱা লাগিছে। আৰু এনেকুৱা মানে একদম এটা শব্দত ক'ব গ'লে পইচা বচুল টাইপ, কোনো ধৰণৰ আচলতে আমনি নাপায়, কোনো ধৰণৰ অশান্তি নালাগে, এনেকুৱা ফিল নহয় যে মানে টিকেটটো কাটিলোঁ পইচাটো গ'ল ইমান ভাল লগা নাই, এনেকুৱা এটা নাহে আৰু আপোনালোকৰ। গৈ পিনে খুব ভাল লাগিলে, পাৰিলে আকৌ টিকেট কাটিবলৈ আকৌ যাম নেকি, এনেকুৱা এটা আকৌ চাবলৈ পাম নেকি, এনেকুৱা এটা মানে ফিল হ'ব আপোনালোকৰ। একদম সঁচা কথা কৈছোঁ, গতিকে আপোনালোকে যদি পাৰে যাওক সোনকালে। যদি অলৰেডি মোৰ আইডিয়া হৈছে বহুতখিনি দৰ্শক গৈছে আপোনালোক, আৰু যিসকলে যাম বুলি ভাবিছে কিন্তু অলপ মানে মধুৰ মধুৰ এটা মানে হেজিটেশ্যন ভাৱটো আহিছে, মানে যে যাম নাযাম এনেকুৱা, সেই অকণো হেজিটেট নকৰিব, আপোনালোকে যাওক আৰু আপোনালোকে চাই আহি পেলাই আপোনালোকে নিজে আপোনালোকৰ যিটো এক্সপিৰিয়েঞ্চ আপোনালোকে বেলেগৰ আগত ক'ব পাৰিব কেনেকুৱা লাগিছে কি। তো গাইজ, এইখিনিতে তেওঁলোকৰ টীমটোৰ বিষয়ে অৰ্থাৎ শ্ৰী ৰঘুপতিৰ টীমটোৰ বিষয়ে ক'বলৈ বিচাৰিছোঁ। শ্ৰী ৰঘুপতিৰ টীমটোত আছিলে মেইন এক্টৰ হৈছে ৰবি শৰ্মা আৰু মেইন এক্ট্ৰেছ হৈছে প্ৰতি কংকনা আৰু তাৰ লগতে সীমা বৰুৱা আৰু প্ৰিয়ম পল্লৱী। তেওঁ যিটো মানে কি ক'ম, সেইটো এটা দুখ লগা কেৰেক্টাৰ, তথাপি তেওঁ সেইটো তেওঁ এটা বলিষ্ঠ অভিনয়, সেইটো এটা বোল্ডনেছ তেওঁ দেখাইছে, সেইটো কাৰণে খুব ভাল লাগিছে সঁচাকৈ। আৰু তেওঁ ইমান কিউট লাগিছে আৰু ইমান মানে কেনেকৈ ক'ম, মানে ইমান এটা মৰম লগা এজনী ছোৱালী আৰু ইমান ধুনীয়াকৈ তেওঁ ইমান গোটেই বস্তুখিনি দাঙি ধৰিছে। আপোনালোকে চালে নিশ্চয় গম পাব, মই ইমান কৰিলোঁ কৰিলে গোটেই হেৰিটো নাথাকে আৰু, মানে এক্সাইটমেণ্টটো নাথাকা হৈ যাব। আৰু কিন্তু আৰু এটা কথা ক'ব বিচাৰিছোঁ, যিসকল এক্টৰ এক্ট্ৰেছে অসমীয়া ছবি জগতৰ পৰা বিৰতি লোৱাৰ নিচিনাই হৈছে, মানে বিৰতি নহয় আচলতে, তেওঁলোকে নিজৰ নিজৰ কামত ব্যস্ত হৈ পৰিছে, কোনোবাই পলিটিক্সত জইন কৰিছে, কোনোবাই নিজৰ বিজনেছ এষ্টাব্লিছ কৰিছে, গতিকে এটাই তেওঁলোকৰ প্ৰতি ৰিকুৱেষ্ট আছে যে তেওঁলোকে যদি ভাবে বা আকৌ যদি আমাৰ ডাইৰেক্টৰ বা প্ৰডিউচাৰ আৰু নতুন হিৰ' বা হিৰইনসকলে যদি ভাবে যে তেওঁলোকক আকৌ আমি লগ ধৰি তেওঁলোকৰ যি বৈশিষ্ট্য অভিনয়, সেই অভিনয়খিনি পুনৰ আমাৰ নেক্সট জেনেৰেশ্যনৰ ওচৰত দাঙি ধৰিবৰ কাৰণে যদি চেষ্টা কৰে, তেতিয়াহ'লে তাতকৈ আৰু সুন্দৰ কথা একো থাকিব নোৱাৰে, কিয়নো অতীতক নাযাব পাহৰি সেইবুলি এষাৰ কথা আছে, গতিকে সেইটো পাহৰি যাব নাপায়। গতিকে তেওঁলোকৰ যি বলিষ্ঠ অভিনয়, তেওঁলোকে যাতে আকৌ পুনৰ ৰাইজৰ আগত দাঙি ধৰিব পাৰে তাৰ এটা চেষ্টা কৰাৰ এটা মানে চেষ্টা কৰিব লাগে সকলোৱে, সেইটোৱে সকলোৰে কাৰণে অনুৰোধ আছে। আৰু ভাল লাগিছে ইতিমধ্যে আমি সকলোৱে গম পাইছোঁ, যতীন বৰা হওক বা প্ৰস্তুতি বৰাখৰ হওক বা বেলেগ যিসকল এক্টৰ এক্ট্ৰেছ মানে
তেওঁলোকো আৰু জুবিন দা হওক, গতিকে সকলোৱে বা ৰবি শৰ্মা হওক, তেওঁ সকলোৱে মিলি পেলাই এটা নতুন টীম বনাম বুলি কৈছে, তেওঁলোকে একেলগে কাম কৰিম বুলি কৈছে। গতিকে তাতকৈ আৰু ভাল কথা একো মানে হ'ব নোৱাৰা নিচিনা লাগি গৈছে কথাটো শুনি পেলাই। তেওঁলোকে সকলোৱে মিলি পেলাই যেতিয়া এটা ইউনিটত কাম কৰিব, গতিকে কিমান ধুনীয়া মানে এটা আমি এখন মুভি মানে এটা ছবি তেওঁলোকৰ এক্টিং আমি দেখিবলৈ পাম, গতিকে খুব ভাল লাগিব। আৰু আগন্তুক সময়ত যাতে তেওঁলোকে আৰু আগুৱাই যাওক আৰু তেওঁলোকৰ সুস্বাস্থ্যৰ কামনা কৰিলোঁ। সকলো ভালে থাকক, আমিও ভালে থাকোঁ, তাৰে কামনা কৰিলোঁ। তো আজিলৈ ইমানতে, বাই বাই।